মুকেতি আৰু মিছা খান্তনা আৰু বুজনি দিবলৈ নাহিবি চাওক পেহি মুক খান্তনা দিয়াৰ কোনো প্ৰয়োজন নাই মুক কাংকে কৰিছ মাৰিম আও তাই কান্দোছা ঘৰখনত জীৱৰ ক্ষতি আছে তাৰ বাবে মই দায়ী নহয়নে আ পেহি তোমাৰ বাবে কি হৈছে নে বাৰু কোৱাচোন কোন জালে কত আছা ঘৰত আছো কিবা খবৰ পালা থানাত খবৰটো দিছোহে কিন্তু এতিয়ালৈকে একো খবৰ পোৱা নাই পৰাণ বেয়া নোপোৱা যদি কথা এটা সুধো তোমালোকে কাক সন্দেহ কৰিছা বাৰু মানে মই কাকো নকওঁ সেইখিনি বিশ্বাস কমচে কম মোৰ ওপৰত ৰাখিব পাৰা বিশ্বাসৰ কথা নহয় তেনেহলে সময়ত জানিবা বুলি কৈছো নহয় এতিয়াই কিয় সুধি আছা ইমানকে জানিবলৈ মন কৈছে আকৌ কোনে ইমান ডাঙৰ কাম এটা কৰিব পাৰে কোৱা না পৰাণ এনেকুৱা ডাঙৰ কাম এটা কোনে কৰিছে কোৱা না মই তোমাক কব খোজা নাই বুলি জনাৰ পাছতো তুমি মোক একেটা কথাকে বাৰে বাৰে সুধি কিয় আমনি কৰি আছা আৰু জানি তুমি কি কৰিবা কোৱাচোন কিডনেপাৰক ধৰি আনিবা নে দুখীক শাস্তি দিবা পৰাণ চোৱা এইবোৰ কথা সুধিবলৈ মোক বাৰে বাৰে ফোন কৰি নাথাকিবা এতিয়া ৰাখা ইমান বেয়া হৈ গ'লে মোক পৰাণে মোৰনো ক'ত ভুল হ'ল পেহি কি হল কোনো অহা নাই যে কাকো নামাতিলে নেকি কৈছিলো তেনেহলে কোনো অহা নাই যে নাখায় বুলি কাৰোৱে খাবলৈ মন যোৱা নাই সি খালেনে এতিয়াকে ছোৱালীজনীক পুলিচে বিচাৰি পোৱা নোপোৱাৰ ওপৰত আমাৰ লাইফটো জড়িত হৈ আছে নেকি কি কথাবোৰ কৈ আছ নহয় এইটো মই জানিবলগীয়া কথা সেইকাৰণে সুধিছো কোৱা মোক মইতো কেতিয়া কেনেকৈ কম পুলিচে আমাৰ ওপৰত কি ভাবি আছে মোকতো কৈ পঠিওৱা নাই তাৰমানে মোৰ লাইফটো পেণ্ডিং হৈ গ'ল তোৰ আজি কথাবোৰ বেলেগ বেলেগ যেন লাগিছে কি হৈছে তোৰ মোৰ নিজৰ লাইফটো আনৰ লগত শেষ হৈ যোৱা দেখিলে মইতো এনেকৈ ক'ব লাগিব তোৰ লাইফটো শেষ হৈ গ'ল কি হ'ল তোৰ জনা কথা এটাকে কিয় সোধা বুজিছো তই মুম্বাইলৈ যোৱাৰ কথাটোৰ কথা কৈছ ন ইমান ধুনীয়া চান্স এটা পাইছো সেইটো মই কি এৰি দিব পাৰোঁ নেকি আচ্ছা ভটিৰ লগত তুমি ইমান সময় দিছা আৰু মোৰ কথা তুমি অলপো ভবা নাই মোৰ বহুত বেয়া লাগিছে মা তোৰ কথা মই একো ভবা নাই বুলি কিয় ভাবিলি কিনো ভাবিলা আৰে কথা সুধিলে চিধাই একে ছোৱালীজনীৰ কথা কোৱা ক'ৰ ছোৱালী কোনে কিডনেপ কৰিলে আৰু ফচিছো মই যি দেখিছো এতিয়া মই নিজৰ কথা নিজে চিন্তা কৰিব লাগিব আৰে নহ'লেতো মোৰ কথা কোনো নহবে কি কলি কি কলি তই যি শুনিছা সেয়াই কৈছো ইহঁত চব স্বাৰ্থপৰ হৈ গ'ল নিজৰ কথাৰ বাহিৰে আন একোৱে বুজি নাপায় যা য'ত যাৱ গৈ থাক মোৰ ওপৰত খং দেখুৱাই ওলাই গৈছে ঘূৰি আহক আজি সি আরে কোর ছোৱালী নক কিয় কোর ছোৱালী নাজানো স্যার তাই নাম কি ঘর কত কি কথা কি বতরা খুঁটি খুঁটি মুখের মাতেই উলিয়াব পৰা নাই ছোৱালীজনী তোর ঘরে আহিলে কেনে কই নাজানো স্যার কালি মই কামৰ পৰা ঘূৰি আহি ঘৰৰ গেট পাইছিলো মাত্র তাই তাই নাম কি কৰ পৰা আহিছে কি কথা সুধিলো কিন্তু স্যার তাই একো উত্তৰ নিদিলে মই বৰ ভয় খালো স্যার লগালগে মই ভিতৰলৈ সোমাই গৈ এওঁ কলোগৈ Thank you.
তাক যে ছোৱালী এজনী কান্দি আছে গম পাওঁ না নাপাওঁ ময়ো অথনিৰ পৰা কান্দো না এটা শুনি আছো কোননো কৰ ছোৱালী কোন নোৱাৰো নহয় মোৰ কথা পাতিবলৈ ভয় লাগিছে আছো নে এফালে আছো না আমি দুয়োটাই যাওঁ এই গৈছো আমি দুয়োটাই দৌৰা দৌৰি কৈ বাহিৰলৈ ওলাই আহিলো আৰু তাই তেতিয়াও কান্দিয়ে আছিল এইখিনি কেনেকৈ পালাহি কি নাম তোমাৰ কোৱাচোন কোৱা কৰ পৰা আহিছা হয়নে আমি দুয়োজনে বহুত চেষ্টা কৰিও তাইৰ মুখৰমাত উলিয়াব নোৱাৰিলো তাই মাত্ৰ এটা কথাই কৈ থাকে মই ঘৰলৈ যাওঁ মই ঘৰলৈ যাওঁ শেষত উপায় নাপাই আমি তাইক ভিতৰলৈ লৈ আহিলো মই তেতিয়াহে গম পাওঁ ছোৱালীজনী হেবা তাই যদি তাই ঘৰ ক'ত তেতিয়াই ক'লেহেঁতেন তাইক মই তেতিয়াই ঘৰত থৈ আহিলোহেঁতেন কিন্তু একো নামাতে যেতিয়া আমাৰতো কৰিবলগীয়া একো নাই ছাৰ আৰু বহুত চিন্তা কৰি এওঁ মোক আপোনালোকৰ ওচৰলৈ আহিবলৈ ক'লে ছাৰ কিন্তু মোৰো আপোনালোকক ক'বলৈ ভয় লাগিল ছাৰ কিয় আপোনালোকে যদি তাইক ময়ে ধৰি আনিছোঁ বুলি ভাবে আৰু সেইকাৰণে তই আহি চুচুক চামাক কৰি আছিলি ছাৰ মোৰ বোধেৰে ছোৱালীজনী সেই ছোৱালীজনীয়ে নেকি এতিয়া ক'ত আছে ছোৱালীজনী আমাৰ ঘৰতে আছে ছাৰ ৰদালিক পালে পুলিচে এইমাত্ৰ ফোন কৰিছিল তেওঁলোক বোলে ৰদালিৰ ওচৰতে আছে দাদাহঁতো তাইক আনিবলৈ যাবলৈ ওলাইছে ময়ো যাওঁ ৰবা ছোৱালীজনী পালে আব্দুল ছোৱালীজনী পালে যি ঠাইত হেৰাইছিল তাৰ ওচৰৰ গলিটোতে পালে এদিন নিজৰ ছোৱালীজনীৰ জীৱন ৰক্ষা কৰিব পৰা নাছিল টকা কেইটামান যোগাৰ কৰিব নোৱাৰা ভাল চিকিৎসাৰ অভাৱতে তাই গলগৈ ক'ত হয় অঁ ঠিক আছে আমি এতিয়াই গৈ আছো অঁ ঠিক আছে অ বৌ বৌ ৰদালি ৰদালি হ'ল ভাইটি কি হ'ল ৰদালি কি হ'ল ৰদালিক পাইছে কি ক'ত পাইছে পুলিচ এতিয়া তাতে আছে মোক মাতি পঠাইছে মই গৈ আছো ৰ ৰদালিক পালে পুলিচে এইমাত্ৰ ফোন কৰিছিল তেওঁলোক বোলে ৰদালিৰ ওচৰতে আছে দাদাহঁতো তাইক আনিবলৈ যাবলৈ ওলাইছে ময়ো যাওঁ ৰবা ৰদালিক কোনে কিডনেপ কৰিছে সেইটো কথা গম পালা না নাই পুলিচৰ মতে কোনেও কিডনেপ কৰা নাই হয়তো তাই পেহীৰ হাতৰ পৰা এৰাই গৈ ক'ৰবাত চাগে হেৰাই গ'ল ভাল মানুহ এঘৰে পালে বুলিয়ে নহ'লে কি ঘটনা হ'লহেঁতেন বাৰু বাৰু সেইবিলাক বাদ দিয়া মোৰ কথা পাতি থাকিবলৈ একদম সময় নাই মানে দাদাহঁত ওলাইছে যে মই যাওঁ ৰবা প্ৰদ্যুৎ ৰদালিক পালে ঠিকেই কিন্তু মই সেই আগৰ জেগালৈ উভতি যাব পাৰোঁনে নাই মই নাজানো কি কৈছা মোৰ সন্দেহ হৈছে প্ৰদ্যুৎ তুমি আচলতে মোক কিমান বুজি পোৱা যদি তুমি মোক অকণমান হ'লেও বুজি পোৱা তেতিয়াহ'লে মোৰ জেগাত ৰৈ চোৱা ৰদালিক বিচাৰি পাইছে ঠিকেই কিন্তু এই কথাটো শুনাৰ পিছত মোৰ মনৰ অৱস্থা কেনেকুৱা হ'ব পাৰে হে প্ৰভু বৰ ডাঙৰ বিপদৰ পৰা ৰক্ষা কৰিলা দেই অহ ককাইটোক কথাটো কোৱা হোৱা নাই নহয় সি চাগে গমেই নাপায় তাক কৈ আহো মই হেল্ল' ছোৱালীজনী পালে আব্দুল ছোৱালীজনী পালে যি ঠাইত হেৰাইছিল তাৰ ওচৰৰ গলিটোতে পালে কোনে গাইব কৰিছিল কোনেও গাইব কৰা নাই তেনেহ'লে তাই বাঘ হেৰুৱাই কেনেবাকৈ ফচি গৈছিল চাগে যিজন মানুহে তাইক পালে সেই মানুহজনে থানাত খবৰ দিলে আৰু এতিয়া ঘৰৰ মানুহে তাইক আনিবলৈ গৈ আছে আচ্ছা এটা কথা আব্দুল ছোৱালীজনীক পালে সেই খবৰটো দিবলৈকে মই কিন্তু তোমাক ফোন কৰা নাই সিহঁতে মিছা সন্দেহত আমাক থানা গচকালে লাজ দিলে অপমান দিলে সন্মানত আঘাত সানিলে আনকি আনকি তোমাৰ লগত মোৰ ৰিলেশ্যনটো বেয়াই হ'লহেঁতেন
লাস্ট মোমেন্টত তোমাক মই বুঝি পালো বাবেহে ৰিলেচনটো ৰল। বদনাম যেহেতু পালোৱেই, বদনামী হৈ বহি থকাটো ভাল হ'ব জানো। আৰু ডাঙৰ কথাটো হ'ল, এতিয়াতো আমাক সন্দেহ কৰিবলৈ কোনো বাট নাই। সো আমাৰ কাম আমি আৰামত কৰি যাব পাৰিম। তুমি ৰেডি হৈ থাকিবা। সুযোগ মই বিচাৰি লওঁ। ঠিক আছে। আচৰিত মই কিয় এইটো? মনটো বেয়া লাগিছে নেকি? মনটো ভালেই লাগিছে নে দুখেই লাগিছে ধৰিবই পৰা নাই। কিয়? মোক যে কিয় বুলি সুধিছ, তই নিজে কি বুলি ভাবিছ মই গম পোৱা নাই বুলি ভাবিছ হবলা। এদিন নিজৰ ছোৱালীজনীৰ জীৱন ৰক্ষা কৰিব পৰা নাছিল, টকা কেইটামান যোগাৰ কৰিব নোৱাৰা দুখতেই ভাল চিকিৎসাৰ অভাৱতে তাই গ'লগৈ। হস্পিটেলৰ বিচনাত পৰি যেতিয়া তাই মোলৈ চাইছিল, মোৰ তেতিয়া এনেকুৱা ভাৱ হৈছিল তাই যেন মোক ক'ব বিচাৰিছে, তই বৰ কাম নাইকিয়া মানুহ, চাই থকাৰ বাহিৰে তই আৰু একো কৰিব নোৱাৰ। আজিনো এইবোৰ কথা কিয় উলিয়াইছে? নিজৰ ছোৱালীজনীৰ জীৱন ৰক্ষা কৰিব নোৱাৰিলেও আনৰ ছোৱালী এজনীৰ জীৱন ৰক্ষা কৰি মনটো কিবা ভাল লাগিছে অ? নিজকে কিবা কামৰ মানুহ যেন লাগিছে। ভগৱানে যে ইমান ডাঙৰ কাম এটা কৰিবলৈ মোক সুবিধা দিলে, ভগৱান আছে বুজিছ? ভগৱান আছে। যি ছোৱালীক হেৰুৱাই মই কান্দিছো, তেনে এজনী ছোৱালীকেই সেই মানুহঘৰক ঘূৰাই দিবলৈ পায় মই বৰ আনন্দ পাইছো, বৰ শান্তি পাইছো। আজি ইমান দিনৰ দুখবোৰ যেন পাতল হৈ গৈছে। তই আজিৰ পৰা দুখ কৰি নাথাকিবি। আমি আমাৰ নিজৰ ছোৱালীক জীয়াই ৰাখিব নোৱাৰিলো কি হ'ল? আনৰটো ৰাখিলো, আমাক আৰু একো নালাগে, একো নালাগে, আমাৰ একো নালাগে। বৌয়ে মিছামিচিকৈ কিবা কিবিবোৰ ভাবি এনেকুৱা এটা কাম কৰিব কেতিয়াও নালাগিছে। আমি কথাবোৰ সহজভাৱে ল'ব নোৱাৰো আৰু নলওঁ। বাৰু সেইটো কথা মই বাদ দিলোঁ। ৰদালি ঘৰলৈ আহি পোৱাৰ পিছত তাই ক'ত আছিল, কেনেকৈ আছিল, সেই কথা মোক এবাৰ সুধিলেহেঁতেন। তহঁতে বিচাৰিছ কি? দেউতা, ভগৱানে আমাক বৰ ডাঙৰ বিপদৰ পৰা ৰক্ষা কৰিলে। এনেকুৱা বিপদ এটাত পৰিম বুলি ভবাই নাছিলো আৰু পৰাৰ পাছত উদ্ধাৰ পাম বুলিও ভবা নাছিলো, কিন্তু পালো। আৰু নাপামনো কিয়? তাইৰ ওপৰত মাৰ আশীৰ্বাদ আছে নহয়, তাইক বিপদত পৰিবলৈ কেতিয়াও তেওঁ নিদিয়ে। পিছে এটা কথা, এইবাৰলৈ বুলি তেওঁ হাত পাতি ধৰিলে বুলি সদায় যে ধৰি থাকিব সেইটো নহয়। এতিয়াৰ পৰা আমি সাৱধান হ'ব লাগিব, বুজিছ? আৰু ৰদালিকো যিমান পাৰোঁ বুজাবলৈ চেষ্টা কৰিব লাগিব। মই বেলেগ এটা কথাহে ক'ব বিচাৰিছোঁ। নাই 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 নাই, ছায়াক আমি বেয়া পাই থকা নাই নহয়। এই দৃষ্টিভ্ৰম বুলি কথা এষাৰ আছে নহয়, মেঘালীৰো চাগে দৃষ্টিভ্ৰম হৈছে। দুইজনীকে একেলগে বহুৱাই কথাটো বুজাই দিলে সকলো ঠিক হৈ যাব। আৰু মানুহৰ বুজাবুজিটোহে আচল কথা। সকলো কথা বুজাবুজিৰে ঠিক কৰিব নোৱাৰি দেউতা। বৌয়ে ছাৰৰ পৰা যিটো বদনাম মানিলে সেইটো জানো বুজাবুজিৰে ঠিক কৰিব পাৰি? মানে আমি সঁচাকৈয়ে বেয়া পাইছোঁ দেউতা। বৌয়ে মিছামিচিকৈ কিবা কিবিবোৰ ভাবি এনেকুৱা এটা কাম কৰিব কেতিয়াও নালাগিছে। আমি কথাবোৰ সহজভাৱে ল'ব নোৱাৰো আৰু নলওঁ। ¶¶
কি ভাবি আছে বৌ? বৌ হবচোন, যি হল হয়ে গেল, এতিয়া সেইবোৰ কথা ভাবি থাকিব নালাগে। মই এটা বৰ ডাঙৰ ভুল কৰিলোঁ পৰাণ, এতিয়া আৰু চাগে মোক কোনেও ক্ষমা নকৰিব। কোনেও ক্ষমা নকৰিব মানে কোনে ক্ষমা নকৰিব কোৱাচোন? আমিতো তোমাৰ বিষয়ে এতিয়া একো বেয়াকৈ ভাবি থাকোঁ। তুমিহে ভবা নাই, প্ৰদ্যুত আৰু ছায়াইতো মোৰ কথা বেয়াকৈ নভবাকৈ নাথাকে। প্ৰদ্যুতে যদি বেয়াকৈ নাভাবিলেহেঁতেন তেনেহ'লে সি ৰদালিক আনিবলৈ নিশ্চয় গ'লহেঁতেন। বাৰু সেইটো কথা মই বাদ দিলোঁ, ৰদালি ঘৰলৈ আহি পোৱাৰ পিছত তাই ক'ত আছিল, কেনেকৈ আছিল, সেই কথা মোক এবাৰ সুধিলেহেঁতেন। তাতকৈ ডাঙৰ কথাটো হ'ল, সি মোক এটা কথা কৈছিল। কি কথা কৈছে বৌ? মই থানালৈ ৰদালিক আনিবলৈ যোৱাৰ সময়ত সি মোক কৈছিল। বৌ, তোমালোকে তাৰমানে থানাত ইনফৰ্ম কৰিলা? পৰাণ গৈছে মানে থানালৈ? অঁ, পৰাণ গৈছে কাৰণে মই যাব ওলাইছোঁ। ক'ব নোৱাৰি নহয় সি বা কি উল্টা পুল্টা কৰি দিয়ে। ঠিকেই আছে, কাৰোবাক সন্দেহ কৰি যিখিনি ফৰ্মেলিটিজ কৰিব লাগে কৰা, কিন্তু কিন্তু কি, যদিহে সন্দেহৰ বাহিৰে আন একো নহয় তেনেহ'লে। এই গোটেই কথাখিনি ভাবি মোৰ বৰ ভয় লাগিছে পৰাণ। মোৰ এটা সাধাৰণ ভুলৰ কাৰণে সিহঁতে বৰ ডাঙৰ দুখ এটা পাই গ'ল। নাই নাই, সিহঁতে মোক আৰু কেতিয়াও ক্ষমা নকৰে, কেতিয়াও ক্ষমা নকৰে মোক। বৌ চোৱা, মানি লৈছোঁ তোমাৰ ভুল এটা হ'ল, কি কৰিবা এতিয়া? সকলো মানুহে ভুল কৰে, সেইবুলি সিহঁতে একেটা কথাকে ধৰি থাকিলে হ'ব? নহয়, মই সেইটো কথা কোৱা নাই। মোক সিহঁতে বেয়া পাওক, মোক সকলোৱে বেয়া পাওক, মোৰ কোনো কথা নাই। মাত্ৰ সিহঁতে ঘৰৰ মানুহবোৰে দুখ পোৱা কাম এটা নকৰিলেই হ'ল আৰু। মানে তহঁতে কি বিচাৰিছ স্পষ্টকৈ ক। কি হ'ল বাৰু? ৰ'বাচোন, মই চাই আছোঁ, ৰ'বা। তহঁতে বিচাৰিছ কি? কি তই সিটোৰ মুখলৈ চাই আছ? মই কি ক'ব লাগে নকওঁ কিয়? দেউতা আপুনিয়ে কওক, বৌয়ে যিটো কাম কৰিলে সেইটো জানো ভাল কাম কৰিলে? সেইটো যদি বৌৰ ক্ষেত্ৰতো হ'লহেঁতেন তেতিয়া বৌয়ে কি কৰিলেহেঁতেন? ঠিক আছে, মানি লৈছোঁ যে বৌৰ ছাৰৰ প্ৰতি কিবা এটা ব্যক্তিগত আক্ৰোশ আছে, খোলা খুলিকৈ ক'ব লাগে, এনেকুৱা কাম কৰিব নালাগে নহয়। তাই বুজাত কিবা এটা ভুল হৈছে, তাই নিজে যেতিয়া তহঁতৰ ওচৰত ক্ষমা বিচাৰিছে, তহঁতে ক্ষমা কৰি দিলেই হ'ল। এইটো ক্ষমা কৰি দিব পৰা কথা নহয় দেউতা। মোৰ কথা বাদে দিয়ক, মোৰ মাৰ মান সন্মান সকলো শেষ কৰি পেলালে, ইচ্ছা কৰিলে আমি তেওঁৰ ওপৰত মানহানি কেছ দিব পাৰোঁ। কি? অঁ, মোৰ মায়ে অলৰেডি উকিলৰ লগত কথা পাতিছিল। কি কথা কৈছা? নিজৰ ঘৰৰ ভিতৰতে মামলা মোকৰ্দমা কৰিবা, মোৰ সকলো মান সন্মান শেষ কৰি দিলা। দেউতাক কিন্তু মানিছো দেই, বৌক মানহানিৰ কেছ দিম বুলি কোৱাৰ লগে লগে আপোনাৰ সন্মান হেৰাই যোৱাৰ কথা ক'লে, আৰু মই যেতিয়া থানালৈ গৈছিলো তেতিয়া আপোনাৰ সন্মান কেনেকৈ ৰক্ষা পৰিছিল? তাই একো ভুল কথা কোৱা নাই দেউতা, বৌৰ ওপৰত কেছ দিলে আপোনাৰ সন্মান যায়। সেই একেটা কথা ছাৰৰ ক্ষেত্ৰতো হ'ব লাগিছিল নে? আপোনালোকে এতিয়াও ছাৰক বোৱাৰী হিচাপে ভাবিবই পৰা নাই। কি কথাবোৰ কৈছ তই, বোৱাৰী বুলি নাভাবিম কেলে? যদি সঁচাকৈ আপুনি মোক বোৱাৰী বুলি ভাবে তেতিয়াহ'লে ঘৰখনৰ মুৰব্বী হিচাপে আপুনি উচিত বিচাৰ কৰিবই লাগিব। আপুনি একো এটা নকয় কিয়? সিহঁতে দেউতাক কি কথাবোৰ কৈ আছে আপুনি শুনিছেন নাই? ৰদালি, তইনো গৈছিলি কলৈ? গতানুগতিক